হাই ফ্রেন্ডস, কি খবর? আশা করছি সকলে ভালে আছে চাগে। আজি হ্যাপি দেওয়ালি, সকলে মোৰ ফালৰ পৰা হ্যাপি দীপাৱলী। আৰু আজি ভাবিলো ৰেচিপি ব্লগ এটা মই লৈ আহোঁ। ৰেচিপি মানে তেনেকুৱা ধৰণৰ স্পেচিয়েল ইমান হেৰি ৰেচিপি নহয়। আজি মানে এতিয়া ৰাতি ভিডিঅ'টো মই কৰিব লৈছোঁ, কাৰণ বহুদিন ব্লগ দিয়া নাইকিয়া, কাৰণ মোৰ মোবাইলটো অকণ বেয়া হৈ আছিলে, আজি ভাল কৰি আনিছোঁ। তাকে ভাবিলোঁ সৰু সুৰা এতিয়া ৰাতিৰ আহাৰৰ কাৰণে এটা চাটনি বনাইছিলোঁ, কলপচলাৰ চাটনি, কলপচলাৰ মানধনেদি চাটনি। তাকে ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, আৰু ভিডিঅ' নিদিলেতো নহ'বই, দিবই লাগিব, সেইবাবে লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব। যদি ভাল পায় লাইক, কমেণ্ট, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব। আৰু খুব সোনকালে মোৰ ল'ৰাৰ তনবীৰৰ বাৰ্থডে ব্লগ আহি আছে, কাৰণ মই সেই ব্লগটো দিবলৈ মানে ভিডিঅ'টো মই এডিটিং কৰিবলৈ সময়ে পোৱা নাইকিয়া, আৰু তাতে মোবাইলটো বেয়া হৈ গৈছিলে বুলি কৈছিলোঁ, বেলেগৰ মোবাইলৰ থ্ৰুৱেদি ভিডিঅ' কৰিবলগীয়া হ'ল। এডিটিং কৰি খুব সোনকালে মই আপোনালোকৰ মাজলৈ দি আছোঁ ব্লগটো। তেন্তে আজি ব্লগটো আপোনালোকে চাই থাকক, যদি ভাল পায় লাইক, কমেণ্ট, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব। এতিয়া মই সৰু সৰুকৈ কলপচলাপুলি কাটি লৈছোঁ, অকণমানি পুলি এটা তাৰ ভিতৰৰ অংশ কাটি লৈছোঁ। তাৰপিছত মান ধনিয়া অলপ দি দিছোঁ, মান ধনিয়া বেছি নহয় মানে 6-7 খিলামান মান ধনিয়া দিছোঁ। তাৰপিছত কেঁচা জলকীয়া কেইটামান দিছোঁ, কোনোবাই জ্বলা খাই ভাল পায় যদি সৰহকৈ দিব পাৰে। তাৰ লগতে নহৰু অলপ বেছিকৈ দিছোঁ, আৰু টেঙাটো কুৰি থৈ দিছোঁ চেপি দিবলৈ, আৰু আদা এডোখৰ। টেঙাডোখৰ মানে কমলা নহয় আকৌ দেই, কমলাৰ গুটিৰ পৰা পুলি হৈছিলে, আমিতো গোলনেমু বুলিয়ে কওঁ ন এতিয়া ইয়াত হেৰি হ'লে। আৰু এতিয়া গোটেইখিনি মই এতিয়া মিক্সাৰত মাৰি লওঁ, বেছি হেৰি কৰা নাই। এতিয়া ৰাতিৰ আহাৰৰ কাৰণে মানে অকণমান পটককৈ বোলো ফ্ৰিজত আছিলে কলপচলা এটুকুৰি, মই ভাবিলোঁ তাকে বোলো চাটনি অকণমান বনাই দিওঁ, সেইটো কাৰণে অলপ লৈছোঁ আৰু। কিন্তু খাই বহুত ভাল লাগে, আপোনালোকে এবাৰ ট্ৰাই কৰি চাব পাৰিব, বহুত টেষ্টি লাগে খাই। আৰু মোৰ মিক্সাৰ জাৰটো মানে সৰুটো অলপ বেয়া হৈ গ'ল, সেইটো কাৰণে মই ফ্ৰুটছৰ জাৰটোকে লৈছোঁ। তাতে আৰু অলপ এতিয়া মাৰি লওঁ ভালকৈ। এইখিনি মৰা পিছত মানে মই টেঙাডোখৰ চেপি পেলাই ৰসটো অকণমান দিম, বেছি নিদিওঁ, অকণমান দি দিম। আৰু নহৰু অলপ সৰহকৈ দিলে ভাল লাগে, কিন্তু মই চাটনিখন অকণমান কাৰণে অলপ দিছোঁ নহৰু। এতিয়া মই গোটেইখিনি একেলগে মিক্সিত মাৰি লওঁ। আপোনালোকে কেতিয়াবা মানে ট্ৰাই কৰি চালে বহুত ভাল লাগে চাবচোন খাই। এতিয়া মিক্সিত মৰা হৈ গ'ল, এতিয়া মই এইখিনি উলিয়াই লওঁ। এতিয়া মই উলিয়াই লওঁ এইখিনি গোটেইখিনি, দেখিবলৈ অলপ কম কম লাগিছে কাৰণ জাৰটো অলপ ডাঙৰ যে মিক্সাৰ জাৰটো, মই উলিয়াই লৈছোঁ। ভিডিঅ'টো কৰি থাকোঁতে মানে ফোন এটাও আহি গৈছিলে, পটককৈ দিগদাৰে হৈ গৈছিলে। এতিয়া মই সৰু বাতি এটাত উলিয়াই লৈছোঁ, মানে কি বাতিটোত চিচাৰ বাতি এটাত উলিয়াই লোৱাৰ পিছত অকণমান দেৰি ফ্ৰিজত থৈ দিব পাব লাগে। থৈ দিয়াৰ পিছত টেঙাটো অকণ চেপি দিব লাগে। মই যেনিবা এতিয়া আপোনালোকক দেখাবলৈ কাৰণে আগতীয়াকৈ মই টেঙাটো এতিয়া অকণমান চেপি দিম, কিন্তু নিমখটো মই দেৰিকৈ দিম, লগালগ নিমখ দি নিদিওঁ, এইখিনি মৰা হৈ গ'ল। এতিয়া ৰাতিৰ কাৰণে অলপ আন্ধাৰ আন্ধাৰ লাগিছে। এতিয়া মই টেঙাকণ চেপি দিম, একদম কম পৰিমাণে দিম, যদি চাটনিটো বেছি হয় তেতিয়া অকণমান বেছিকৈ দিব লাগে, যদি কম হয় কমকৈ দিব লাগে। মই এহাতে মোবাইলটো ধৰি আছোঁ, এহাতে টেঙাও চেপি আছোঁ, অকণ দিগদাৰো হৈছে, হ'লেও আপোনালোকক দেখাবই লাগিব, কাৰণ আপোনালোকেও মোৰ দৰে এবাৰ টেষ্ট কৰি চাবচোন। এইখিনি মই সম্পূৰ্ণ এতিয়া মিলাই লৈ পেলাইহে নিমখটো দিম দেৰিকৈ। দুটামান নহৰু গোটা হৈ থাকিলে, কাৰণ কম আছিলে যে সেইটো কাৰণে, একো নাই বাৰু, নহৰু কেঁচা নহৰু মানুহে খায়েই। এতিয়া ধুনীয়াকৈ এইখিনি হৈ গ'ল, এতিয়া মই অলপ নিমখ মিহলাই দিছোঁ। যদি আজি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক, কমেণ্ট, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব দেই।